নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ত' টাৰ্গেট যিহেতু আপোনালোকৰ ন এপ্ৰিল এক্সাম যিহেতু আপোনালোকৰ ফৰেষ্ট গাৰ্ড এ এফ পি এফ কনষ্টেবল হাবিলদাৰ এক্সাইজ কনষ্টেবল এন জেল ৱাডাৰ আৰু লগতে আপোনালোকে যদি অসমৰ ডি এম ই এ পি ডি চি এল তাৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে ত' এই চিৰিজটো আপোনালোকে ল'ব পাৰে ত' মষ্ট এক্সপেক্টেড এম চি কিউ কুৱেশ্যন আমি ডিছকাছ কৰিম যিহেতু ৰিজনিঙৰ ক'ডিং ডি ক'ডিঙৰ ওপৰত পাৰ্ট ওৱান লৈ আহিছোঁ যদিহে আপোনালোকৰ ভাল লাগে নিশ্চয় নেক্সট পাৰ্ট আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব মই আপোনালোকৰ মাজলৈ নেক্সট পাৰ্টো দিবলৈ সাজু আছোঁ ত' ক'ডিং ডি ডি কডিং যিহেতু আপোনালোকৰ এক্সামত দেখা পাব নিশ্চয়কৈ আশা কৰিছোঁ এই কুৱেশ্যনকেইটা আপোনালোকে ছ'লভ কৰিব পাৰিলে তো আপোনালোকৰ বহুতো সহায় হ'ব বুলি মই ভাবিছোঁ ত' আগন্তুক দিনত আপোনালোকে এই ধৰণৰ কুৱেশ্যন দেখিলে তৎক্ষণাত উলিয়াব পাৰিব মই সহজভাৱে বুজাবলৈ চেষ্টা কৰিম তো আগবাঢ়িছোঁ ফাৰ্ষ্ট কুৱেশ্যন দেৰি নকৰি ত' ইয়াতে আপোনালোকে প্ৰথমত কলিং টিকেটিঙৰ প্ৰথম কুৱেশ্যন দেখা পাইছে যদি বেড ইজুগেল টু টুৱেণ্টি থ্ৰী ডগ ইজুগেল টু টুৱেণ্টি ছিক্স হয় তেন্তে অ'ল্ড কিমান হ'ব তো আপোনালোকে মনত ৰাখিব এই ধৰণৰ কুৱেশ্যন যেতিয়া আপোনালোকৰ আহিব তো ইয়াতে আপোনালোকৰ প্লেচ ভেলুৰ কথা আহি যায় তো এ বি চি ডিখিনি আপোনালোকে যেতিয়া পাৰে এইবোৰ আপোনালোকৰ অসম বাৰু অসমৰ একজামবোৰত ইমান কঠিন নহয় তো আপোনালোকে নিদেখিলেও হ'ব মনত ৰাখিলে হৈছে এ বি চি ডি প্লেচ ভেল্যুটো মনত ৰাখিব এক দুই তিনি ধৰণে এনেকৈ ডেডলৈকে মনত ৰাখিব ছাব্বিছলৈকে কোনটো এলফাবেট কেই নম্বৰত আছে সেইবোৰ সকলোবোৰ মনত ৰাখিলে আপোনালোকৰ সহজ হ'ব বুলি মই আশা কৰিছোঁ ত' বেটৰ আপোনালোকে নিশ্চয়কৈ গম পায় বেটৰ দুই চৰি বি প্লাছ এৰ ওৱান প্লাছ টি টুৱেণ্টি কিমান হ'ল বিছে একে একৈছ একৈছে দুই তেইছ এই ধৰণে ডাইৰেক্ট ডাইৰেক্ট কৰিছে কেতিয়াবা আপোনালোকৰ অপজিটো দিব পাৰে তেতিয়া আপোনালোকে অপজিটটো বঢ়াব লাগিব তো ইয়াতে ডাইৰেক্ট ডাইৰেক্ট হৈছে যদি বি দুই এ ওৱান আৰু টি টুৱেণ্টি টুৱেণ্টি থ্ৰী ওলাই গৈছে ঠিক তেনেদৰে আমি ডগটো উলিয়াম ডগৰ ডি টু ফ'ৰ প্লাছ অ' টো আপোনালোকৰ ফিফটিন প্লাছ জি টো আপোনালোকৰ সাত নম্বৰত আছে মনত ৰাখিব সাতে পোন্ধৰ আপোনালোকৰ বাইছ বাইছে চাৰিয়ে ছাব্বিছ এইধৰণে আপোনালোকে ছাব্বিছ পাই গ'ল ডগৰ তেন্তে অ'লৰ কিমান পাম ত' অ' অ'টো আপোনালোকৰ ফিফটিন নম্বৰত আছে প্লাছ ডাব্লিউটো আছে আপোনালোকৰ তেইছ নম্বৰত প্লাছ এলটো কিমান নম্বৰত বাৰ নম্বৰত ট'টেল কৰি কিমান পাব সকলোবোৰ ট'টেল কৰি দিয়ক বাৰ আৰু পোন্ধৰ সাতাইছ সাতাইছে তেইছে পঞ্চাছ ত' অপ অপশ্যন কোনটোত আছে অপশ্যন বিত আছে কাৰেক্ট এন্সৰ এই ধৰণে কৰিব আপোনালোকে নিশ্চয়কৈ সহজ হৈছেনে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব একেবাৰে সহজভাৱে দেখুৱাইছোঁ আপোনালোকক অপশ্যন বি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন চাব আপোনালোকক হোমৱৰ্কৰ দিম আপোনালোকে নিজেও কমেণ্ট চেকশ্যনত জনাব অথবা আপোনালোকে ভিডিঅ'টো প'ষ্ট কৰি আপোনালোকে কুৱেশ্যনসমূহ নিজেও চ'লভ কৰিব চেষ্টা কৰিব পাৰে নেক্সট কুৱেশ্যনটো চাব ইণ্ডিয়া ইণ্ডিয়াক যদি ইণ্ডিয়াক লিখা হয় জে অ' ই জে বি আৰু চাইনা ইজুৱেল টু ডি আই জে অ' বি হয় তেন্তে ইংলেণ্ডক কি কিহেৰে লিখা হ'ব বুলি কৈছে তো ইয়াতে চাব ইণ্ডিয়াৰ জে অ' জে অ' ই জে বি কেনেধৰণে পাইছে ত' আইৰ পিছত কি হয় ডাইৰেক্ট ডাইৰেক্ট আই জে এন অ' ডি ই আই জে আকৌ এ বি ঠিক তেনে চিৰ পৰা কি ডি ইয়াত ডি পাইছে এইচৰ পৰা আই আইৰ পৰা জে এনৰ পৰা অ' আৰু এৰ পৰা বি সেইধৰণে পাইছে ইৰ পৰা কি হ'ব এফ পাব এনৰ পৰা কি হ'ব অ' জিৰ পিছত জি এইচ এলৰ পিছত কি পাব এম পাব এ পিছত বি এনৰ পিছত অ' ডি পিছত ই পাব এইটো ক'ত চাই অপশ্যনৰ চাই লওক এফ অ' এইচ এম এফ অ' এইচ এম অপশ্যন নাম্বাৰ বি ইজ কাৰেক্ট নিশ্চয়কৈ আপোনালোকে সহজ হৈছে মই আশা কৰিছোঁ এইকেইটা কুৱেশ্যন আপোনালোকে সহজভাৱে কৰিব পাৰিছে ত' নেক্সটটো আপোনালোকক হোমৱৰ্ক দিম আপোনালোকে কৰিব নেক্সটটো আপোনালোকক হোমৱৰ্ক দিছোঁ ত' এইকেইটা আপোনালোকৰ হোমৱৰ্ক এইটো যদি কিণ্ডেলক ই এল ডি এন আই কে বুলি লিখা হয় তেন্তে একজিক কি হ'ব বুলি কৈছে তো অপশ্যনকেইটা চাব আৰু কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব এইটো আপোনালোকক সোমাব দিছোঁ আৰু এইটো আপোনালোকক কৰি দিম যদি ফ্ৰেণ্ডক এইচ ইউ এম জে টি কে হয় তেন্তে কেণ্ডেলক কি লিখা হ'ব বুলি কৈছে তো ফ্ৰেণ্ডক যদি আপোনালোকে এইচ ইউ এম জে টি কে লিখোঁ তেন্তে কেণ্ডেলক কি কি কিহেৰে লিখিম বুলি কৈছে ইয়াতে ফ্ৰেণ্ডটো চাব এফ আছে আপোনালোকৰ ছয় নম্বৰত এইচ আছে আঠ নম্বৰ প্লাছ টুকে কৈছে নিশ্চয় গম পাইছে প্লাছ টু কৰিছে যিহেতু আৰৰ পৰা ইউলে আৰ এছ টি ইউ প্লাছ থ্ৰী কৰিছে সেইধৰণে প্লাছ থ্ৰী কৰিছে আকৌ আই ইয়াতে আপোনালোকৰ আইৰ পিছত কি হ'ব জে কে এল এম আকৌ চাৰি প্লাছ কৰিছে সেইধৰণে প্লাছ কৰি গৈছে আৰু ইৰ পৰা আপোনালোকৰ জেলে এফ জি এইচ আই জে প্লাছ ফাইভ কৰিছে আকৌ এনৰ পৰা টিলে অ' পি কিউ আৰ এছ টি প্লাছ ছিক্স কৰিছে আৰু ডিৰ পৰা কেলে ই এফ জি এইচ আই জে কে সাত কৈছে প্লাছ ছেভেন কৰিছে ত' কেনেধৰণে কৈছে টু প্লাছ থ্ৰী প্লাছ ফ'ৰ প্লাছ ফাইভ প্লাছ ছিক্স প্লাছ ছেভেন প্লাছ ত' চি চি ৰ লগত প্লাছ টু কৰি দিয়ক কিমান পাব চিৰ লগত প্লাছ টু কৰিলে ই পাব অপশ্যন ডি আৰু বি কেঞ্চেল হ'লেই অট'মেটিক ত' ই কেৱল মাত্ৰ চি আৰু এট আছে যিহেতু ত' এৰ প্লাছ থ্ৰী কৰি দিয়ক কিমান হ'ব ডি ডি হৈ গ'ল ত' অপশ্যন কোনটো আছে অপচন এইট অপশ্যন এইট আছে আপোনালোকৰ কাৰেক্ট এন্সাৰ ই ডি কেৱল মাত্ৰ অপশ্যন এটে আছে বাকীকেইটা কেঞ্চেল হৈ গ'ল নিশ্চয় বাকীকেইটা কৰাৰ আপোনালোকৰ প্ৰয়োজন নাই কোনটোত অকণমান সময় বচাব পাৰিলে আপোনালোকে নেক্সট কুৱেশ্যনলৈ ৰাখিব পাৰিব যিহেতু এই ধৰণৰ সহজ কুৱেশ্যন আহে বহুতে কনফিউজন কৰে বহুতে ট্ৰিকটো বুজিয়ে নাপায় ত' সেই গতিকে মই আপোনালোকৰ মাজলৈ এইকেইটা কুৱেশ্যন আগবঢ়াই দিছোঁ তো আশা কৰিছোঁ আপোনালোকে ভাল পাইছে নিশ্চয়কৈ আৰু যদিহে ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে আৰু চেনেলটি যদি প্ৰথমবাৰ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিব বেল আইকনটো দবাই ৰাখিবলৈ নাপাহৰিব যাতে আগন্তুক দিনত এই ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে পাই থাকে ত' নেক্সট কুৱেশ্যনটো চাব এইটো আপোনালোকৰ চাইনিজ কোডিং হয় ত' এই ধৰণৰ কুৱেশ্যনো আপোনালোকে নিশ্চয় দেখা পাইছে আগৰ এক্সামবোৰত বা আপোনালোকে যদি অসমৰ কম্পিটিটিভ এক্সাম বা এছ এছ চি এক্সাম দিছে তেন্তে নিশ্চয় আপোনালোকে চাইনিজ ক'ডিঙৰ কুৱেশ্যন দেখা পাইছে তো এই ধৰণৰ কুৱেশ্যন এটা নহয় আপোনালোকৰ কেতিয়াবা আহিবই ত' যেতিয়া আহে আপোনালোকে নিশ্চয় মনত ৰাখিব যে এই ধৰণৰ কুৱেশ্যনৰ একো টান নহয় আপোনালোকে মনত ৰখাটোহে মেইন কথা ইয়াত কমন বিচাৰিব লাগে যিহেতু ত' দিয়া আছে যদি টু ফৰ্টি চেভেন এযোৰ কালি স্প্ৰেড ৰেড কৰ কাৰ্পেট ত' আকৌ টু ফাইভ ছিক্সৰ বাবে ডাছ ওৱান কাৰ্পেট ত' আকৌ টু ছিক্স ফ'ৰৰ বাবে ওৱান ৰেড কাৰ্পেট তেতিয়াহ'লে কোনটো অং অংশই ডাষ্ট বুজাইছে তো ডাষ্ট বুজাটো উলিয়াব ডাষ্ট বুজাইছে সেইটোও আমি উলিয়াব লাগে যিহেতু ত' ইয়াতে কমন চাব ৰেড ৰেড ক'ত আছে স্প্ৰেডটোতো আপোনালোকৰ ইয়াতে এটাহে আছে স্প্ৰেডটো প্ৰথম চাইছোঁ স্প্ৰেড আপোনালোকৰ এটা আছে স্প্ৰেড এতিয়া আপোনালোকৰ কোনটো হ'ব ক'ব নোৱাৰি কিন্তু আপোনালোকৰ ৰেটটো চাব ক'ত ক'ত আছে ৰেটটো আছে ইয়াত এটা আৰু ইয়াত এটা ইয়াতে আপোনালোকৰ দুইটাৰ ভিতৰত কমন পেলোৱা কোনটো আছে সেইটো চাব তো ইয়াৰে ভিতৰত দুটা কমন পেলোৱা এই সংখ্যাকেইটা চাব আৰু ইয়াৰ সংখ্যাকেইটা চাব ইয়াতে ৰেড ৰেট পাই গ'লোঁ ইয়াৰ সংখ্যাকেইটা চাব কোনকেইটা কমন মিলিব ইয়াৰ লগত ৰেটটোৰ কাৰণে তো আপোনালোকে চাব টু টুটো আপোনালোকৰ যিহেতু স্প্ৰেডৰ কাৰণেও হ'ব পাৰে বা ডাষ্টৰ কাৰণেও হ'ব পাৰে সেই গতিকে আমি সেইটো টুটো ল'ব নোৱাৰোঁ কাৰণ তিনিটাই কমন আছে ইয়াত আমি দুটাহে কমন পাইছোঁ ৰেড ৰেট দুটাহে পাইছোঁ ইয়াত তিনি নম্বৰ শাৰীটো নাই পোৱা এই দুই নম্বৰ শাৰীটোত ৰেট পোৱা নাই যিহেতু সেই গতিকে তাতে আমি টু টো ল'ব নোৱাৰোঁ ইয়াতে আপোনালোকে কমন পইচা কোনটো ফ'ৰটো ফ'ৰটো ইয়াতে ৰেডৰ বাবে ৰেডটোৰ বাবে আমি ফ'ৰ পাই গ'লোঁ ফ'ৰটোৱে কমন আছে যিহেতু ইয়াতে চাব ফ'ৰটো ইয়াতো আছে ইয়াতো আছে ফ'ৰ ৰেডৰ কাৰণে ফ'ৰ পাই কাৰ্পেট চাব আপোনালোকে আকৌ মহাই লৈছোঁ ৰেডৰ কাৰণে আপোনালোকে ফ'ৰ পালে ত' কাৰ্পেটৰ কাৰণে চাব কাৰ্পেট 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 তো তিনিটা কমন সংখ্যা কোনটোত আছে আপোনালোকে চাব ইয়াতে তিনিটা সংখ্যা কেৱল মাত্ৰ দুইটো আছে কাৰ্পেটটোৰ কাৰণে আপোনালোকে দুই পাই গ'ল এইধৰণে কমন উলিয়াব আপোনালোকে দুই পাই গ'ল ত' এতিয়া আপোনালোকৰ আৰু এটা উলিয়াব লাগে ওৱান ওৱান এইটোত আছে ওৱান কেৱল মাত্ৰ এইটোতো আছে ওৱান ত' ওৱান আছে এইটো এইটো দুইটাৰ ভিতৰত আপোনালোকৰ কমন কোনটো পালে আমি যিহেতু চাৰি ইয়াৰ পৰা ল'লোঁ উঠনি ৰেডৰ বাবে ইয়াৰ পৰা ল'লোঁ ৰেডৰ কাৰণে আৰু টু টো ল'লোঁ আপোনালোকৰ গোটেই তিনিটাৰ পৰা কমন আৰু ইয়াতে ওৱান ওৱানৰ বাবে কি কমন থাকিলে এই দুটাত কেৱল মাত্ৰ থাকিলে ছিক্স ছিক্স টু থাকিলে ছিক্স দুটা থাকিলে ত' ওৱানৰ বাবে ছিক্স ত' তেন্তে ওলাই গ'ল আপোনালোকৰ কোনো কথা নাই লাষ্টৰ বাবে কি থাকিলে কেৱল মাত্ৰ ফাইভ ত' অপশ্যন চি ইজ কাৰেক্ট এই ধৰণে উলিয়াব আপোনালোকে নিশ্চয় সহজকৈ ত' বুজি নাপালে আপোনালোকে ভিডিঅ'টো আকৌ ৰিভাৰ্চ কৰি চাব পাৰে ত' নিশ্চয়কৈ বুজি পাব বুলি আশা কৰিছোঁ ত' নেক্সট যদি আপোনালোকক ৰিজনিঙৰ পাৰ্ট লাগে কোনটো টপিকৰ ওপৰত আপোনালোকে কঠিন পায় যে আপোনালোকৰ ডাইৰেকশ্যনৰ ওপৰত নে ব্লাড ৰিলেশ্যনৰ ওপৰত আপোনালোকে কঠিন পায় নিশ্চয়কৈ কমেণ্ট ছেকশ্যনত জনাব মই আপোনালোকৰ মাজলৈ দিবলৈ চেষ্টা কৰিম আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহিব আৰু বন্ধুবৰ্গলৈ আপোনালোকে শ্বেয়াৰ কৰি দিব ত' আগন্তুক ভিডিঅ'ত আপোনালোকে এই ধৰণৰ যদি কুৱেশ্যন লাগে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব ত' আজিলৈ আহোঁ নেক্সট ভিডিঅ' লগ পাম ধন্যবাদ